এটা পিছত এটা বস্তুর দাম বাড়ি গৈছে এতিয়া আকো আপোনাৰ সকলোতকৈ সহজে পোৱা বস্তুটো হৈছে মদ হোম ডেলিভারি কৰিছে মদ এই মদ খুৱাই খুৱাই আমাৰ ডেকা লৰাবিলাকক উঠি অহা প্ৰজন্মক লিভাৰটো হেক কৰি পেলাব আজি আমাৰ গোটেই মানুহখিনিয়ে যাতে আমাৰ যদি মদেই খাই থাকে একফালে ড্ৰাগছ বিৰোধী বুলি কয় একফালে মদটো খাব লাগে বুলি কয় গতিকে আৰু মুখ্যমন্ত্ৰী ডাঙৰীয়াটো এতিয়া চিন্তাই হৈ গৈছে মুখ্যমন্ত্ৰী ডাঙৰীয়াই বাৰে বাৰে কয় যে আমাৰ মানুহখিনি তেওঁলোকৰ অমুক মানুহখিনি তাৰমানে মুখ্যমন্ত্ৰী গোটেই মানুহখিনিৰ মুখ্যমন্ত্ৰী নহয় তেওঁ যিখিনি মানুহৰ মুখ্যমন্ত্ৰী নহয় সেই মানুহখিনিতো ইয়াত চলিব লাগিব তেওঁলোকৰ পেট আছে গতিকে সকলোতকৈ ডাঙৰ কথাটো হৈছে এতিয়া চিন্তনীয় কথা হৈছে যিসকলৰ মুখ্যমন্ত্ৰী তেওঁ নহয় তেওঁ নিজেই কৈছে আমি কোৱা কথা নহয় বাৰম্বাৰ কৈ আছে যে এইখিনি মানুহ এনেকুৱা এইখিনি মানে আমাৰ মানুহখিনি তাৰমানে তেওঁলোকৰ মানুহ আমাৰ মানুহ বেলেগ বেলেগৰ মানুহ বেলেগ আৰু এইকেইটা দিন মই অলপ বিভিন্ন গাঁও ভূঞে ঘূৰিছোঁ সৰু সৰু টাউনতো ঘূৰিছোঁ আপুনি যিটো উপনিৰ্বাচনৰ কথাবিলাক শুনিছে সুধিছে মানুহৰ কিন্তু উপনিৰ্বাচনৰ কথা সোধা নাই মানুহে মনবিলাক খুব বেয়া মানুহৰ লকডাউনৰ পিছত দোকানবিলাক খুলিছে লকডাউনৰ সময়ত যিটো ভিৰ দেখা গৈছিল এতিয়া আপোনালোকে চাওক ঢিং বজাৰতে যিটো ভিৰ থাকে আজি সেই ভিৰটো নাই দোকান খুলিছে লকডাউনৰ কাৰণে আপোনাৰ সময়সীমা বাঢ়িছে কিন্তু আজি দোকান খুলি আছে কিন্তু বিক্ৰী কৰাৰ কাৰণে তেওঁলোকৰ মানুহ নাই ক্ৰয় ক্ষমতা কমি গৈছে বাস্তৱ কথাটো সেইটোহে উপনিৰ্বাচনৰ কথা সাধাৰণ মানুহে এতিয়া শুনিবও বিচৰা নাই জানিব বিচৰা নাই মানুহৰ হাতত টকা পইচা নাই যিকেইটা সাঁচতীয়া ধন আছিলে এই কোভিডৰ সময়ত জমা পইচা খৰচ কৰোঁতে কৰোঁতে শেষ হৈ গ'ল কোভিডৰ সময়ত যেতিয়া অকণমান খুলিছিল তেতিয়া অলপ ভিৰ দেখা গৈছিল এতিয়া মানুহৰ হাতত মানুহৰ বজাৰবিলাকত ভিৰ নাই মই এইকাৰণে গাঁওবিলাকত ঘূৰি খবৰ ল'লোঁ যে মানুহৰ হাতত টকা পইচা নাই উপাৰ্জন নাই চৰকাৰখনে মূল সেই কথাটোকে ভাবিব লাগে যে যেতিয়া সাধাৰণ মানুহৰ হাতত টকা পইচা নাথাকে তেতিয়া অৰ্থনৈতিকভাৱে মানুহ জুৰুলা হয় তেতিয়া অৰ্থনৈতিক আপোনাৰ জুৰুলা কৰে তেতিয়া গোটেই ৰাজ্যখনৰ গোটেই অৰ্থনৈতিক দিশ পৰিয়ালকেন্দ্ৰিক সকলোবিলাকৰ মনবিলাক বেয়া হৈ যায় আৰু ৰাজ্যখন পিছুৱাই যায় সেই কথাটো সকলোতকৈ বেছি গুৰুত্ব দিয়াৰ প্ৰয়োজন আছে আজি আপোনালোকে চাওক সৰু সৰু ল'ৰা ছোৱালীবিলাকে মই কাকো চৰকাৰক দুখ দিয়া নাই যিসকলে 4 বছৰ 5 বছৰ 6 বছৰ হৈছে প্ৰায় 1.5-2 বছৰ স্কুললৈকে যাব নোৱাৰিলে স্কুলৰ কালচাৰটোকে নাইকিয়া হৈ গ'ল একেবাৰে আমাৰ গোটেই পৰিৱেশটো আমাৰ বিনষ্ট হৈ গৈছে আন এটা দি এতিয়া মানুহৰ হাতত টকা পইচা নাই মানুহৰ হাতত যিকেইটা টকা আছে সেইকেইটা দি বস্তু কিনিব যেতিয়া যায় তেতিয়া সৰক যেন মূৰত ভাঙি পৰে মিঠাতেলৰ দাম 200 টকা 100 টকা আপোনাৰ পেট্ৰলৰ দাম ডিজেলৰ দাম কিমান বাঢ়িছে বিভিন্ন বয় বস্তুৰ দাম কিমান বাঢ়িছে অসহায় হিচাপে মুখ্যমন্ত্ৰী ডাঙৰীয়াই বিৰানবাদ কৈছে যে মিঠাতেলৰ দাম আমি কমাবলৈ